বানৰ পাছতো মা মাজুলীৰ বহু ভিতৰুৱা অঞ্চলৰ যাতায়তৰ যোগাযোগৰ ক্ষেত্ৰত দুৰ্যোগৰ অন্ত পৰা নাই আৰু বৰ্তমান মই উপস্থিত আছোঁ মাজুলীৰ কোলামুৱা অঞ্চলত আৰু কোলামুৱা অঞ্চলৰ খেৰকটীয়া নদীৰ ওপৰত যি ঘাট আছিলে সেই ঘাটত যোৱাকালি বিয়লি ভাগত চাৰিগৰাকী স্কুলীয়া ছাত্ৰ ছাত্ৰী এখন টুলুঙা নাৱলৈ পাৰ হৈ আহোঁতেই তেওঁলোক দুৰ্ঘটনাত পতিত হৈছিলে আৰু ৰাইজে পূৰ্বৰে পৰা দাবী জনাই আহিছে এই স্থানত যাতায়তৰ যোগাযোগৰ এক সু ব্যৱস্থা হ'ব লাগে আৰু চৰকাৰৰ প্ৰতি প্ৰত্যেকবাৰেই দাবী জনাই দাবী উত্থাপন কৰি আহিছে যিহেতু মূল যি পথৰ লগত তেওঁলোকৰ যাতায়ত আৰু যোগাযোগৰ ব্যৱস্থা মাত্ৰ তুলুঙা নাৱে একমাত্ৰ সম্বল হৈ আছে বৰ্তমানেও আৰু এই মুহূৰ্তত যোৱাকালি যি দুৰ্ঘটনা সংঘটিত হ'ল তেনেধৰণৰ দুৰ্ঘটনা আচলতে বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় কিন্তু তেনেধৰণৰ দুৰ্ঘটনা যে পুনৰবাৰ সংঘটিত নহয় তাৰ বাবে ৰাইজে দাবী উখাপন কৰিছে চৰকাৰ প্ৰশাসনৰ প্ৰতি তেওঁলোকে অনুৰোধ জনাই আহিছে বহু অনুৰোধ জনালে কিন্তু বৰ্তমানেও আপোনালোকৰ যাতায়তৰ যোগাযোগৰ যি সু ব্যৱস্থা হ'ব লাগে সেইখিনি বৰ্তমানলৈকে হয় নিশ্চিতভাৱে একচুৱেলি আমি ক'বলৈ গৈছোঁ যে ইয়াতে এশ শ বছৰ আমি সৰুৰে পৰা তোমাৰ মোৰ বয়সে এতিয়ালৈকে হৈছে প্ৰতি কিন্তু তেতিয়াৰ পৰাই এতিয়ালৈকে চৰকাৰে কোনো ইয়াত ব্যৱস্থা গ্ৰহণ কৰা নাই এই ঘাটটো কেৱল আমি ইয়াত দুখন গাঁও উজনি কোলামা আৰু মাজুলী কোলামা গাঁওখনে দান বৰঙি দি পেলাই আমি পৰিচ্ছন্ন কৰি আহিছোঁ আৰু ইয়াতে আমাৰ স্কুল কলেজ বুলিবলৈ ক'লে তাততো স্কুল কলেজ নাই গোটেই মাজুলীলৈ ল'ৰা ছোৱালী আহিবলগীয়া হয় প্ৰতি বছ প্ৰতিদিনে ল'ৰা ছোৱালী অস ল'ৰা ছোৱালী ইয়াত পাৰাপাৰ হয় আৰু সময়মতে স্কুল যাব নোৱাৰে কেতিয়াবা এনেকুৱা এটা সমস্যা হৈ যায় যে ল'ৰা ছোৱালীয়ে সিপাৰৰ দৈতাকে টাইম মতে স্কুল যাব নোৱাৰি তাৰ পৰা ঘূৰি যাবলগীয়া হয় আকৌ স্কুলৰ পৰা ঘূৰি আহি ইয়াতে ভাত বুকে লঘোণে ইয়াতে প্ৰায় ডেৰ ঘণ্টা দুঘণ্টা সময় ইয়াত ৰখিবলগীয়া হয় তেনেক্ষেত্ৰত ছাত্ৰ ছাত্ৰীৰ বিশেষকৈ বহুত এটা সমস্যাৰ সন্মুখীন হৈছে যোৱাকালি ঠিক তেনেদৰে এটা ঘটনা ইয়াত আবৃত্তিত হৈছে যিহেতু এটা টুলুঙা নাৱেৰে আমাৰ হামিংবাৰী স্কুলৰ চাৰিজনী ছাত্ৰী ইয়াতে পাৰ হ'ব দৌৰতে হঠাতে নদীৰ মাজত ভুৰ যায় আৰু ভুৰ যোৱাৰ পাছত ছাত ছাত্ৰী চাৰিজনে এই বাঁহৰ মাজত যিটো নদীৰ মাজত যিটো বুলুকা বাঁহ আছিলে এইটো ধৰি পেলাই চাৰিজনে নিজৰ প্ৰান্ত ৰক্ষা কৰিবলৈ সক্ষম হয় তাৰ লগতে ইয়াত স্থানীয় ব্যক্তিসকলে সিহঁতক উদ্ধাৰ কৰিবলৈ গৈছে আৰু উদ্ধাৰ কৰাৰ পাছতো এজন সেই উদ্ধাৰকাৰী এজনো এটা মানে মৃত্যু মুকত পৰিবলৈ আৰম্ভ ধৰিছিলে তাকো আমি নাও লৈ পেলাই কালি উদ্ধাৰ কৰিবলগীয়া হ'ল আমি অসম চৰকাৰৰ দ্বাৰা মাজুলীৰ বিধায়ক আমি বিধায়ক মহোদয়ক আমি আহ্বান জনাইছোঁ সিদিনা আমি জয়ন্ত মল্ল ডাঙৰীয়া আহোঁতে আমি এইটো আহ্বান জনাইছোঁ যে ইয়াত শীঘ্ৰেই আমাক এটা দলঙৰ ব্যৱস্থা কৰি দিব লাগে আৰু আমি যিহেতু ইফালে আছে পোন্ধৰখন গাঁও আৰু তাৰপৰা প্ৰায় আহি পেলাই ইয়াত স্কুললৈ যায় গতিকে সমস্যা ইয়াত বহুত আছে গতিকে সোনকালেই ইয়াত চৰকাৰী ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ নিশ্চিতভাৱে সমস্যা বহুত আছে আৰু নিৰ্বাচন আহিলে আচলতে প্ৰতিশ্ৰুতি প্ৰদান কৰা হয় যে ইয়াত উপযুক্ত যাতায়াত যোগাযোগৰ ব্যৱস্থা ইয়াত গঢ়ি তোলা হ'ব কিন্তু বৰ্তমানেও আচলতে যেনেদৰে যাতায়ত আৰু যোগাযোগ ব্যৱস্থা হ'ব লাগে সেইখিনি বৰ্তমানলৈকে হোৱা নাই আৰু এনেদৰেই আচলতে দেখিবলৈ পোৱা গৈছে যে টুলুঙা নাৱেই একমাত্ৰ সম্বল হৈ আছে বৰ্তমানেও বানৰ দুৰ্যোগ কমিলে কিন্তু বৰ্তমান সময়ো ৰাইজৰ যি সমস্যা সেই সমস্যাৰ অন্ত পৰা নাই বিভিন্ন সময়ত আপোনালোকে চৰকাৰ প্ৰশাসনৰ প্ৰতি আহ্বান জনাই আহিছে যাতায়তৰ যোগাযোগৰ উন্নতিৰ কাৰণে কিন্তু বৰ্তমানেও আচলতে মাত্ৰ তুলুঙা নহয় এনেদৰে সাৰথী হৈ আছে আৰু যোৱাকালি যি ঘটনা সংঘটিত হ'ল তেনেধৰণৰ ঘটনা যাতে পুনৰবাৰ সংঘটিত নহয় তাৰ বাবে চৰকাৰ প্ৰশাসনৰ প্ৰতি কি আহ্বান জনাম চৰকাৰ ফালৰ পৰা আমি এইটোৱে আহ্বান জনাওঁ যে আমাৰ অন্ততঃ ইয়াত দলঙৰ ব্যৱস্থা নকৰিলে আমাৰ ইয়াত কোনো আমাৰ উপায় নাই মানে বিশেষকৈ আমাৰ ইয়াত ধৰা হওক এতিয়া দুখন স্কুল খুলিলে মানে আমাৰ প্ৰাইভেটৰ গুৰুকুল একাডেমী আৰু আমাৰ য়ামিং বাৰ্ড কৰ্ণ তেনেহ'লে এই দুখন স্কুলৰ অন্তত মানে কণ কণ ল'ৰা ছোৱালীয়ে ইয়াত আহে সম্পূৰ্ণতা মানে সিহঁতৰ মানে ইয়াত চিকিউৰিটি ইয়াত একো মানে কিবা ৰিক্স নাই সেইকাৰণে আমাক ইয়াত অন্তত আমাক দলং এখন লাগে আৰু মুঠাভাৱে আচলতে যাতায়তৰ যোগাযোগৰ সুবিধা যাতে তেওঁলোকে লাভ কৰে টুলুঙা নাৱে যাতায়ত অব্যাহত ৰাখিবলগীয়া হৈছে এইসকল লোকে আৰু দেখুৱাইছোঁ যে বিভিন্নজন ব্যক্তি এনেদৰে টুলুঙা নাৱেৰে পাৰপাৰ হ'বলগীয়া হৈছে ক'লাত কেঁচুৱা বান্ধি এনেদৰে প্ৰত্যেক মুহূৰ্ততে পাৰপাৰ হ'ব পাৰ পাৰ হ'বলগীয়া হয় আৰু যি আচলতে পৰিৱেশ সেই পৰিৱেশ আমি দেখুৱাইছোঁ কেনেদৰে সমস্যাৰ সন্মুখীন হৈ আহিছে অতীজৰে পৰা এইসকল লোক আৰু বৰ্তমান সময়ত চৰকাৰ প্ৰশাসনৰ প্ৰতি ৰাইজৰ এটাই অনুৰোধ যে অতি সোনকালে যাতে এই সমস্যাসমূহৰ অৱসান ঘটে এই সমস্যাসমূহ নাইকিয়া হয় যাতায়তৰ যোগাযোগৰ ক্ষেত্ৰত কাৰণ যি মূল পথ এই পথলৈ ওলাই অহাৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ৰোগী এই স্থানৰ পৰা ওলাই অহাৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হৈ আহিছে অতীজৰ পৰা আৰু চৰকাৰ প্ৰশাসনৰ প্ৰতি বাৰম্বাৰ অনুৰোধ জনাই অহা সত্বেও বৰ্তমানলৈকে কোনো সঁহাৰি পোৱা নাই বা উপযুক্ত যাতায়াত আৰু যোগাযোগৰ ব্যৱস্থা গঢ়ি তোলা হোৱা নাই গতিকে এক আদিম যুগৰ দৰে বসবাস কৰি আছে আৰু বৰ্তমান সময়ত এনেদৰেই মাত্ৰ তুলুঙা নাৱেৰে যাতায়ত যোগাযোগ অব্যাহত ৰাখিছে কলামুৱা এই অঞ্চলবাসীয়ে